হাই হ্যালো, ওয়েলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমি যাম মঙ্গলদৈত, মানে মোবাইল এটা আনিব লাগিছিল, তাৰপিছত আৰু অলপ ঘূৰিম ফুৰিম, মানে বহুত দামী মোবাইল নহয় বাৰু, হ'লেও যাম আৰু 8000 টকীয়া মোবাইল হ'ব। বাৰু ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ, লেটছ গ' গাইজ। মই মানে এতিয়া চাইকেলত, এই চাইকেল লৈ বাৰু মঙ্গলদৈত নাযাওঁ বাৰু, গাড়ীতে যাম মাত্ৰ। এতিয়া আমাৰ সকলোকে যাম চাইকেলত, এয়া আমাৰ ইয়াৰ মোবাইল আনিব লাগে, লাষ্টৰ এতিয়া কেমেৰা লাজুকীয়া বান্দাৰ। নাম খোলা চক পাইছো আৰু এতিয়া, তাৰপিছত যাম আৰু এতিয়া মঙ্গলদৈ ফালে। এতিয়া মঙ্গলদৈ পালোঁ আৰু, তাৰপিছত এতিয়া খোজকাঢ়ি আছোঁ, মানে বাইক চাইক নাই আৰু, বাইক লোৱা মানুহো নাই, বাইক দিয়া মানুহো নাই, খোজকাঢ়ি আহি আছোঁ। এতিয়া যাম আৰু, ব'লক। দাদাটো ৰেম কিমান? 3 GB ৰেম, কিন্তু 4 GB ৰেমৰ কাম কৰিব আৰু। বা তামাম টকা হ'ব পাইছে, তামাম টকা ধুনীয়া হয়। মোবাইলটো লৈ ল'লোঁ, ইনফিনিক্স নাপালোঁ বাৰু, তাৰপিছত ৰিয়েলমি C3 মোবাইলটো, তাৰপিছত ৰেম 3 GB আৰু বাৰু কট কৰি দেখাই আছোঁ। ঠিক আছে, চুলি একদম বেয়া। এতিয়া আকৌ দুটা ফ্ৰেণ্ডৰ হৈ পালোঁ, সিহঁতে চেণ্ডেল নিয়া বুলি পচন্দ হোৱা নাই, ভাই বাচো অলপ লৈ বাচিলোঁ সেইটো বোলক ভাই বোলক ভাই লাষ্ট কৰি দিয়ে অলপ। হাই গাইজ, মানে এতিয়া হাতীবেলাই হ'ল একদম, তাৰপিছত ঘৰত গৈ কিনে মোবাইলটো দেখাই আছোঁ বাৰু গোটেইখিনি, তাৰপিছত ইয়াতে বিখ্যাত কমলৈ ৰাখ হয়, তাৰপিছত ইয়াতে ৰাখ হয় আৰু, আমি এইকেইটা লগ পালোঁ ভাতত, আনি আহিছিলোঁ এইকেইটা। এতিয়া ঘৰত যাওঁ আৰু, ঘৰত যাই কিনে মোবাইলটো দেখাই আছোঁ বাৰু, ব'লক। এই ৰ'ব, এতিয়াই ঘৰত নাযাওঁ, এটা বস্তু দেখাব আছে আপোনালোকক, মানে মেইন বস্তুটো হৈছে ব্ৰিটিছসকলৰ, মানে ব্ৰিটিছসকলে বনোৱা এখন দলং, এইখন মজ্জা। এতিয়া ঘৰলৈ বাই বাই। ঘৰ পালোঁ বাৰু, এতিয়া মোবাইলটো আনবক্সিং কৰোঁ, ৰিয়েলমি C3, এতিয়া আনবক্সিং কৰোঁ ব'লক।
আনবক্সিং মানে এবাৰ কৰিছোঁ বাৰু দোকানত, তাৰপিছত এতিয়া হ'লেও এবাৰ কৰিছোঁ আৰু। ডিম্পুদাই কোৱাৰ দৰে এইবিলাক কুস্তি কাম নাই। তাৰপিছত মেইন মালটো, এইটো মেইন মাল ওলাইছে, চাৰ্জাৰ আৰু কেবল, চাৰ্জাৰ এডাল, এডাল কেবল, বাৰু মোবাইল চাৰ্জ দিব পাৰি আৰু, এইবোৰ সকলোৱে জানেই। তাৰপিছত এইখিনি বাৰু থাকক, এইটো মেইন মাল মোবাইল, এইটো হৈছে মানে চিম খুৱাব আৰু চিম খুৱাব মানে খুলিব পৰা এইটো ক্লিপটো হয়। তাৰপিছতে এইটো মেইন মাল ৰিয়েলমি C3। মোবাইলটো ফাষ্ট হয় বাৰু, ছেটিংছত গ'লেও যায় এবাউট মোবাইল মানে এবাউট ফোন। ডিভাইচ নেম হৈছে ৰিয়েলমি C3, তাৰপিছত এণ্ড্ৰইড ভাৰ্চন 10, ৰেম 3GB, তাৰপিছত বেটাৰী এম এইচ হৈছে 5000 আৰু মেমৰি স্পেচ 32GB। এয়া আৰু কি আৰু, মোবাইলটো কিন্তু ফাষ্ট হয় বহুত। আৰু কেমেৰা, ডুৱেল কেমেৰা, ডুৱেল চিম, তাৰপিছত ফটো, ফটো মাৰিছে বাৰু অলপ অলপ কিবা কিবি, এয়া ফটো আৰু আছে ক'ত, এয়া ফটো সিদিনা মঙলদৈত মৰা ফটো, এয়া ফটো ভাল হয়, যথেষ্টখিনি ভাল হয় বাৰু। তাৰপিছত ভিডিঅ'টো ইমানেই, ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়া লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে, টিল দেন টাটা, বাই বাই, ৰিয়েলমি C3 জিন্দাবাদ।